নমস্কার। আজি 7 এপ্রিল, এইটো এটা বিশেষ দিন। এই দিনটোতে 1948 চনত বিশ্ব স্বাস্থ্য সন্থা, চমুকৈ WHO আৰু ইংৰাজীতে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন স্থাপন কৰা হৈছিলে। স্বাস্থ্যই হ'ল মানুহৰ জীৱনৰ সকলো বুলি ক'ব পাৰি। মহাত্মা গান্ধীয়ে কৈ গৈছিলে, স্বাস্থ্য আমাৰ পৰম সম্পদ, কেৱল মাত্ৰ ৰোগ ব্যাধি নহ'লে, নোহোৱাকৈ থাকিলে মানুহক স্বাস্থ্যৱান বুলি ক'ব নোৱাৰি। মানুহ এজন স্বাস্থ্যৱান হ'বৰ কাৰণে তেওঁৰ শাৰীৰিক স্বাস্থ্য ভালে থাকিব লাগিব, মানসিক স্বাস্থ্য ভালে থাকিব লাগিব, তেওঁৰ সামাজিক স্বাস্থ্য ভালে থাকিব লাগিব, লগতে তেওঁৰ আধ্যাত্মিক স্বাস্থ্যও সবল আৰু শক্তিশালী হ'ব লাগিব। এই চাৰিটাৰ সমাহাৰেহে এজন মানুহক স্বাস্থ্যৱান কৰি ৰাখে। স্বাস্থ্যৱান আৰু নিৰোগী হৈ থকাৰ কাৰণে আমাৰ প্ৰত্যেকৰে কিছু কিছু দায়িত্বও আছে। আমাৰ শৰীৰক আক্ৰান্ত কৰা প্ৰায় 70% ৰোগ আমি নোহোৱাকৈ ৰাখিব পাৰোঁ যদিহে আমি স্বাস্থ্য ৰক্ষাৰ কিছু নীতি নিয়ম পালন কৰি চলোঁ। এই পালন কৰি নীতি নিয়মবিলাক পালন কৰি চলাৰ দায়িত্ব হ'ল আমাৰ সকলোৰে। তেতিয়াহে আমি ক'ব পাৰিম যে সুস্বাস্থ্য মোৰ অধিকাৰ। আমাৰ শৰীৰটো, আমি পিন্ধা কাপোৰ কানিখিনি, আমি বাস কৰা ঘৰখন, বাৰীখন, চাৰিওফালৰ নলা নৰ্দমাবিলাক আমি যদি পৰিষ্কাৰ আৰু চাফ চিকুণকৈ ৰাখোঁ, তেতিয়াহ'লে বহুত ৰোগ ব্যাধিৰ পৰা আমি নিলগত থাকিব পাৰোঁ। আমি কিছুমান দ্ৰব্যৰ পৰা দূৰত থাকিব লাগিব। সেইবিলাক হ'ল ধূমপান বা ধপাত, যিকোনো প্ৰকাৰৰ ধপাত আৰু ধূমপান, বিষৰ দৰে। পৃথিৱীত প্ৰতি বছৰে কোটি কোটি মানুহ লাংছৰ ৰোগত আক্ৰান্ত হৈ মৃত্যুৰ মুখত পৰে। ইয়াৰ অন্যতম কাৰণ হ'ল ধূমপান। ঠিক তেনেকৈ ধূমপান বিভিন্ন ধৰণৰ কৰ্কট ৰোগৰ কাৰক বুলি প্ৰতিষ্ঠিত হৈছে। গতিকে যিকোনো প্ৰকাৰৰ ধপাত আৰু ধূমপানৰ পৰা আমি যাতে সকলোৱে বিৰত থাকোঁ, আনকো যাতে বিৰত ৰখাত আমি চেষ্টা কৰোঁ, তেতিয়াহ'লে আমি বিভিন্ন ধৰণৰ ৰোগৰ পৰা বাচি থাকিব পাৰিম। ঠিক তেনেকৈ আন এটা দ্ৰব্য হ'ল মদ্যপান। মদ্যপানৰ ফলত অকল যে টকা পইচা খৰচ কৰি হৈ এটা পৰিয়াল সৰ্বশান্ত হয় তেনে নহয়, ই বিভিন্ন ধৰণৰ পাৰিবাৰিক অশান্তিৰ কাৰণ হৈ পৰে, লগতে বিভিন্ন ধৰণৰ ৰোগৰ কাৰণ হৈ পৰে। গতিকে এনেধৰণৰ দ্ৰব্যৰ পৰা আমি নিজেও দূৰত থাকিব লাগে, আনকো দূৰত ৰখাত আমি সহায় কৰিব লাগে। গতিকে মোৰ স্বাস্থ্য মোৰ অধিকাৰ, এই কথাটো আমি সাব্যস্ত কৰিব পাৰিলে অসমত মানুহৰ অকল স্বাস্থ্যৰে উন্নতি নহ'ব, যথেষ্ট সংখ্যক যুৱ প্ৰজন্মৰ ইয়াত সংস্থাপনৰ ব্যৱস্থাৰ সৃষ্টি হ'ব। ধন্যবাদ।